নমস্কাৰ ছাৰবৈদসকল পোনপ্ৰথমে আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ ছাৰবৈদসকল এই ভিডিঅ'টো বিশেষকৈ প্ৰস্তুত কৰা হৈছে এছএছএ আৰু ষ্টেটপুল শিক্ষকসকলৰ বাবে এছএছএ আৰু ষ্টেটপুলৰ আণ্ডাৰত যিসমূহ শিক্ষক শিক্ষয়িত্ৰীয়ে কাম কৰি আছে অৰ্থাৎ তেওঁলোক কৰ্মৰত হৈ আছে তেওঁলোকৰ এটা দীৰ্ঘদিনীয়া দাবী আছিল তেওঁলোকৰ ছাৰ্ভিচ বুকৰ বিষয়ে এই ছাৰ্ভিচ বুকটো অৱশেষত অসম চৰকাৰে তেওঁলোকক দিবলৈ বাধ্য হৈছে এই ছাৰ্ভিচৰ বিষয়ে আপোনালোকে এই নৱেম্বৰ মাহৰ ভিতৰতেই আপোনালোকে এটা গুৰুত্বপূৰ্ণ কাম কৰিবলগীয়া আছে তাৰ বিষয়ে এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈ চাব আপোনালোকৰ কাৰণে এটাই অৰ্ডাৰ ওলাইছে বিশেষকৈ ডিষ্ট্ৰিক্টে এই অৰ্ডাৰসমূহ ওলাই আছে আপোনালোকে এই নৱেম্বৰ মাহৰ ভিতৰতেই তলত কি আপোনালোকে ছাৰ্ভিচ বুকৰ কাৰণে কি ডকুমেণ্টছ ব্লকৰ বা ডিষ্ট্ৰিক্টত জমা দিব লাগিব তাৰ কাৰণে এই ভিডিঅ'টোত বিশেষকৈ আলোচনা কৰা হ'ব ইয়াতে আপোনালোকৰ ষ্টেটৰ পৰা অলৰেডি ছাৰ্ভিচ বুকৰ কাম ষ্টাৰ্ট কৰিছে আৰু ডিষ্ট্ৰিক্টে ইয়াৰ বাবে নিৰ্দেশনা জাৰি কৰিছে তাৰে মই এটা উদাহৰণ হিচাপে এখন ডিষ্ট্ৰিক্ট অৰ্থাৎ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ যিটো ছাৰ্ভিচ বুকৰ কাৰণে যিটো অৰ্ডাৰ দিছে আপোনালোকক ইয়াৰ বিষয়ে আলোচনা কৰা হ'ব আৰু আপোনালোকে যিসমূহ ডিষ্ট্ৰিক্ট এতিয়ালৈ পোৱা নাই এই অৰ্ডাৰখন অতি কম সময়ৰ ভিতৰত আপোনালোকে 2 দিনৰ ভিতৰত আপোনালোকে অৰ্ডাৰখন পাই যাব এইটোত আছে অফিচ অফ দ্য ব্লক এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ কাম ব্লক মিছন কোঅৰ্ডিনেটৰ অসম সৰ্বশিক্ষা অভিযান মিছন গোৱালপাৰা নোটিফিকেশ্যন এজ পাৰ ইনষ্ট্ৰাকশ্যনছ অফ দ্য DMG SSA গোৱালপাৰা ভাইট আণ্ডাৰ ৰেফাৰেঞ্চ লেটাৰ নাম্বাৰ এনেকৈ লেটাৰ নাম্বাৰ আহি গৈছে ৰিগাৰ্ডিং টু বি মেইনটেইনিং অফ ছাৰ্ভিচ বুক অফ এছিষ্টেণ্ট টিচাৰ্ছ কণ্ট্ৰেকচুৱেল এণ্ড ষ্টেটপুল টিচাৰ্ছ আইডা আণ্ডাৰচাইণ্ড এৰেঞ্জ এ ডিছকাশ্যনছ মিটিং among the TET Teachers Associations, BMO staff with the undersigned in the office chamber of BMO Matia on dated. For constructions of service book for the said and after discussions of the meeting, IDA undersigned has taken a decision for constructions of service book for each and every teachers who are working under SSA and Statepool of Office of the Undersigned অৰ্থাৎ যিসমূহ শিক্ষক শিক্ষয়িত্ৰী SSA আৰু ষ্টেটপুলত কৰ্মৰত হিচাপে আছে তেওঁলোকৰ সৈতে এটি বৈঠক মিলিত হৈছিল আৰু এই মিলিত হৈ তেওঁলোকক এটা সিদ্ধান্ত লোৱা হৈছে তেওঁলোকৰ ছাৰ্ভিচ বুক যিটো ষ্টেটৰ পৰা নিৰ্দেশনা জাৰি কৰিছে ছাৰ্ভিচ বুকৰ কাৰণে ইয়াৰ কাৰণে কি কৰিব লাগিব ব্লক একাউণ্টেণ্টসমূহে তেওঁলোকক এটা ধুনীয়াকৈ তলৰ লিষ্টসমূহ দি দিছে এতিয়া আহকচোন কি দিব লাগিব আমি এই বিষয়ে আগবাঢ়ো ইন দিছ ৰিগাৰ্ডছ অল SSA এণ্ড ষ্টেটপুল টিচাৰ্ছ আৰ হিয়াৰ বাই আস্কড টু ছাবমিট দেয়াৰ ফ্লয়িং ডকুমেণ্টছ টু দ্য অফিচ অফ দ্য আণ্ডাৰচাইণ্ড থ্ৰু কনচাৰ্ণ ব্লক একাউণ্টেণ্ট অন বিফ'ৰ 30 November 2022 so that undersigned can complete the work as soon as early আৰু ইয়াৰ কাৰণে SSA আৰু ষ্টেটপুল টিচাৰসকলে 30 নৱেম্বৰৰ ভিতৰত 2022 চনৰ 30 নৱেম্বৰৰ ভিতৰত তলৰ এই কামসমূহ অতি সোনকালে কৰিব লাগিব কি দিব লাগিব আপোনালোকে প্ৰথমতে ৰিকুৱাৰ্ড জেৰক্স কপি অফ ডকুমেণ্টছ লিষ্ট উইথ সেল্ফ এটাষ্টেড কৰি আপোনালোকে কি কাগজ দিব লাগিব তাৰে 1 নম্বৰত হ'ল এপইণ্টমেণ্ট লেটাৰ আপোনালোকৰ যিখন এপইণ্টমেণ্ট লেটাৰ আছে এই এপইণ্টমেণ্ট লেটাৰখন জেৰক্স কৰি দিব লাগিব 2 নম্বৰত জইনিং লেটাৰ আপোনালোকে স্কুলত বা ডিষ্ট্ৰিক্টত জইনিং কৰাৰ সময়ত যিখন লেটাৰ আছে ইয়াৰ জেৰক্স কপিটো দি দিব বিশেষকৈ স্কুলত যিটো আপুনি জইন কৰিছিলে এইটো জেৰক্স কপি দিলে হ'ল তাৰপিছত এগ্ৰিমেণ্ট কপি অল এতিয়ালৈকে যিমানকেইটা আপোনালোকে এগ্ৰিমেণ্ট কপি পাইছে সকলোকেইটা জেৰক্স মাৰি দিব লাগিব তাৰপিছত লিভ একাউণ্ট ফৰ্ম এটা আছে এইটো ফিল আপ কৰি দিব লাগিব নমিনি ফৰ্ম আপুনি নমিনি হিচাপে কাক চিলেক্ট কৰিব এইটো তাৰ এটা ফৰ্ম আছে এই ফৰ্মখন দিব লাগিব CPF নাম্বাৰ আপোনাৰ যিটো কণ্ট্ৰিবিউশ্যন প্ৰভিডেণ্ট ফাণ্ড আছে ইয়াৰ নাম্বাৰটো দিব লাগিব নিশ্চয় আপোনালোকৰ প্ৰতি মাহে যিটো টকা সোমায় ইয়াৰ এটা CPF আপোনালোকৰ আছে এই নাম্বাৰটো দিব লাগিব লিভ এভেইলেবল অৰ্ডাৰ যদি কিবা কাৰণত লিভ আছে আপোনালোকৰ ইয়াৰ অৰ্ডাৰটো দিব লাগিব চিৰিয়েল ছাৰ্ভিচ 1 নাম্বাৰ আপোনালোকৰ প্ৰথম ছাৰ্ভিচ নম্বৰটো দিব লাগিব এছ প্ৰফ চাৰ্টিফিকেট হিচাপে আপোনালোকে এডমিট কাৰ্ড নাইবা
এডমিট কাৰ্ড দিলে হ'ব, নাইবা আপোনালোকে পান কাৰ্ড দিব পাৰে। প্ৰফেশ্যনেল কোৱালিফিকেশ্যনছ চাৰ্টিফিকেট, যদি আপোনালোকৰ প্ৰফেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট আছে লগতে দিব পাৰিব। DED বা BEd এইবিলাক দিব পাৰিব। ট্ৰেন্সফাৰ অৰ্ডাৰ, কোনোবা যদি আগতে ট্ৰেন্সফাৰ হৈছিল বা ট্ৰেন্সফাৰ আহিছে এইবিলাক দিব পাৰিব। কাষ্ট চাৰ্টিফিকেট, যদি কাৰোবাৰ কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেট দিব। আৰু ইনিচিয়েল এণ্ড প্ৰেজেণ্ট পে' ষ্ট্ৰাকচাৰ কপি, বৰ্তমান এইটো ব্লক একাউণ্টতে আছে, ব্লক অফিচতে আছে ধুনীয়াকৈ। ইনিচিয়েল এণ্ড প্ৰেজেণ্ট পে' এইটো আপোনালোকে তাৰ পাৰ্চনেলভাৱে আপোনালোকৰ যিটো আছে এইটো ওলাই পেলাই জমা দিলে হ'ল। আৰু 14 নম্বৰত আছে এড্ৰেছ প্ৰুফ চাৰ্টিফিকেট, আপোনালোকৰ যিটো ঠিকনা এড্ৰেছ প্ৰুফৰ এটা চাৰ্টিফিকেট। আপোনালোকে আধাৰ কাৰ্ড দিব পাৰে, ভোটাৰ আই ডি দিব পাৰে। নম্বৰ 16 ফাইল কভাৰ 1 নম্বৰ, এটা ফাইল কভাৰ ধুনীয়াকৈ দিব লাগিব আপোনালোকৰ এইসমূহ যিসমূহ ডকুমেণ্টছ আছে তাৰ কাৰণে আপোনালোকৰ এটা ফাইল লাগিব, গোটেইকেইটা একেলগে আপোনালোকৰ নিজৰ নামত এটা ফাইল হৈ যাব। গতিকে এই অৰ্ডাৰটো SSA গোৱালপাৰাৰ পৰা আহিছে। বিশেষকৈ আপোনালোকৰ অল অসমৰ যিমানসমূহ ডিষ্ট্ৰিক্ট আছে 28 ডিষ্ট্ৰিক্ট এই ইনফৰ্মেশ্যনটো আপোনালোকৰ 2 এদিনৰ ভিতৰত পাই যাব। গতিকে আপোনালোকৰ ছাৰ্ভিচ বুকৰ কাম অলৰেডি ষ্টেটৰ পৰা অতি সোনকালেই, অতি কম সময়ৰ ভিতৰত ষ্টাৰ্ট কৰিব দিছে। গতিকে আপোনালোকে ছাৰ্ভিচ বুকখন অতি সোনকালে বনাই ল'ব বুলি আশা কৰিলোঁ। আৰু এনেকুৱা পৰৱৰ্তী ইনফৰ্মেশ্যনসমূহ আপোনালোকক সময়মতে জনাই থকা হ'ব। আৰু আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ লগত জড়িত হৈ থাকিব। ধন্যবাদ। জয় আই অসম।